এজাক বৰষুণতে বানপানী দৃশ্য লাহোৱাল শান্তিপুৰ পথত পানীৰে পৰিপূৰ্ণ পথৰ বাবে ভয়াৱহ সমস্যাৰ কবলত স্থানীয়বাসী। বিধায়ক ঋতুপৰ্ণ বৰুৱাৰ সমষ্টি এটা ব্যস্ত অঞ্চল। লাহোৱাল মহাবিদ্যালয়ৰ সমীপৰ শান্তিপুৰ পথৰ এই দৃশ্য এজাক বৰষুণৰ বাবে পানীৰে পৰিপূৰ্ণ হৈ পৰে এই ব্যস্ত পথছোৱা। আজি বহুত বছৰ এনেকেই আছে আৰু বিভিন্ন জেগাত ঠাইত আপোনাৰ বিভাগীয় মানে কৰা হৈছে আৰু পঞ্চায়তৰ অফিচত বিভিন্ন ধৰণে কৰা হৈছে। গাঁওসভাবিলাকো ইয়াৰ বিষয়ে আলোচনা আমি কাগজত দি থকা হৈছে। এতিয়ালৈকে কোনো ফলপ্ৰসূ ভাল ৰিজাল্ট পোৱা নাই। এতিয়া কি ভৱিষ্যতে কি তেখেতসকলে কি পদক্ষেপ লয় কি নহয় তাক কিবা এটা ভাল ৰিজাল্ট দিব লাগে এতিয়া ভাবিছোঁ। ইফালে বাৰে বাৰে বিভাগীয় কৰ্তৃপক্ষক এই পথছোৱা নিৰ্মাণৰ বাবে আবেদন কৰাৰ পাছতো আজিলৈকে নিৰ্মাণ নহ'ল আৰু এই দিশত স্থানীয় ৰাইজে সংবাদ মাধ্যমৰ আগত কিছু মন্তব্য দাঙি ধৰিছে। মই ক'বলগীয়া এইখিনিয়ে, আজি বহুদিনৰ পৰা আমি এইটো ৰাস্তাত এনেধৰণে গতি কৰি আছোঁ। এই ৰাস্তাটো এতিয়ালৈকে কোনো মানে আগবাঢ়িব পৰা নাই। পানী প্ৰত্যেক বছৰতে হয়, প্ৰত্যেক বছৰ বাৰিষাতে আমাৰ এইটো মানে অৱস্থা নাইকিয়া হয় ৰাস্তাটোত। আৰু দ্বিতীয় কথা, আমাৰ স্থানীয় ৰাইজে যিমান পাৰে সিমান নিজৰ ব্যক্তিগত ধন ব্যয় কৰি পেলাই ৰাস্তাটো বনাবলৈ চেষ্টা কৰি আছোঁ, কিন্তু আজিলৈকে কোনো চৰকাৰী ফালৰ পৰা আমি সাহাৰ্য বিশেষ নাপালোঁ। মাজতে অকণমান গ্ৰেভেল বা কিবা অকণমান পেলাই দিয়ে, আকৌ তাৰপিছত নাইকিয়া হয় মানে। আৰু দ্বিতীয়তে কি, অটোবোৰ ৰাস্তা ইয়াতে বনি শেষ হৈছে, কিন্তু এইটো ৰাস্তা আজি অত বছৰৰ পৰা মানে একোৱে বিশেষ ফলৱৰ্তী হোৱা নাই ৰাস্তাটোত। আৰু আমি আশা কৰিছোঁ যে অতি সোনকালে এই ৰাস্তাটোত স্থানীয় বিধায়ক মহোদয়ে কিবা এটা কৰি চায় আৰু যাতে এই ৰাস্তাটো পকীকৰণ বা যেনেকৈ তেওঁলোকৰ সুবিধা হয় ৰাস্তাটোত পানী অহাৰ পৰা বিৰত ৰখাৰ বাবে কিবা এটা হেৰি দিশত আগবঢ়াই নিয়ে। সেয়ে মোক ক'বলগীয়া আছিল। নিউজ ডেস্ক ৰিপৰ্ট, আৰ ভি টিভি।